Hello friends, welcome to Competitive Minds Assam. Friends, আপোনালোকৰ বহুতেই আমাক সুধি আছিলে কমেন্ট বক্সত কমেন্ট কৰি আৰু পাৰ্সোনালি মোক মেইলো কৰিছিলে যে এসআই পৰীক্ষাটো সঁচাকৈ 22 নৱেম্বৰত হ'ব নে নহয় আৰু তাক লৈ আপোনালোকৰ মাজত বহুতো কনফিউজনছ দেখা পোৱা গৈছিল আৰু আপোনালোকৰ কথা ভাবি আমি আমাৰ টিমে চেষ্টা কৰি আছিলে তেওঁলোকক মেইল কৰিছিল তেওঁলোকক কল কৰিছিল কিন্তু আমি কোনো ৰেসপন্স পোৱা নাছিলো আৰু অবশেষত আজি আমি আপোনালোকক জনাবলৈ পাই অতিকৈ সুখী যে আমি আজি ৰিপ্লাই পালো তেওঁলোকৰ আৰু তেওঁলোকে কনফাৰ্ম কৰিছে যে 22 নৱেম্বৰত পৰীক্ষাটো হ'ব এতিয়ালৈকে তেনেকুৱা কোনো নোটিছ নাই যে এক্সামটো পোষ্টপন কৰা হৈছে গতিকে পৰীক্ষা হ'ব আৰু প্ৰশ্নকাকত ছপা কৰিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে এই গুটেই কল ৰেকৰ্ডিংটো মই আপোনালোকক ভিডিঅ'টোৰ শেষত বজাই শুনাম তাত তেওঁলোকে কনফাৰ্ম কৰি দিছে গতিকে মই ভাবো সময় একেবাৰে কম এই 15টা দিন আপোনালোকে ভালকৈ পঢ়াত লাগক আৰু চাকৰি লম বুলি পঢ়ক গতিকে এইবাৰ চাকৰি লবই লাগিব আৰু আমি মেইল কৰিছো মেইলৰ ৰেসপন্স এতিয়ালৈকে অহা নাই যদি মেইলৰ ৰেসপন্স আহে কিবা মই লগতে ভিডিঅ'টো বনাম কিন্তু যেটো ফোনত আজি ৰেসপন্সটো পাই গলো তেওঁলোকে ৰিপ্লাই কৰিছে সেই কাৰণে মই আপোনালোকলৈ আগবঢ়াম তেওঁৰ কল ৰেকৰ্ডিংটো এতিয়া চাওক মই ইয়াত কৈ দিছো ডিটেইলছখিনি আসলতে কনফিউজনৰ কোনো কথা হ'ব নালাগে কাৰণ চাওক চিফ মিনিষ্টাৰে নিজে অৰ্ডাৰ দিছিলে যে 20 নৱেম্বৰৰ আগতে পৰীক্ষা পাতিবলৈ কিন্তু হয়তো 20 নৱেম্বৰৰ আগত যেটো দিৱালী পৰিছে আৰু 20 নৱেম্বৰৰ পিছৰ যেটো সানডে হেতু হল 22 নৱেম্বৰ সেই কাৰণে তেওঁলোকে এইখন যিখন মই তলত লিখিছো SLPRB ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেন্ট বোৰ্ড তেওঁলোকে 2 অক্টোবৰ তাৰিখে ঘোষণা কৰিছিলে যে 22 নৱেম্বৰত পৰীক্ষা পতা হ'ব আৰু তাত বহুখিনি বদলিও কৰা হৈছিল তাতে চেয়াৰম্যান আমাৰ বৰ্তমান সন্মানীয় ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়াক পতা হৈছে আৰু যেটো চিফ মিনিষ্টাৰ নিজেই কৈছে আৰু SLPRBৰ ফালৰ পৰা তেতিয়াই ক্লিয়াৰ কৰি দিছে যে নটিফিকেশন ওলাব কিন্তু পৰীক্ষাটো 22 নৱেম্বৰতে পতা হ'ব হি সেম কথাখিনি মই যেটো কথা পাতিলো যেটো আমাৰ টিমে কথা পাতিলে আজি তেতিয়া সেই সেম কথাখিনি তেওঁলোকে আমাক অৱগত কৰিছে গতিকে মই ভাবো এটা পঢ়াৰ সময় আৰু বলক আমি ৰেকৰ্ডিংটো শুনি গুটেইখিনি ক্লিয়াৰ কৰি লওঁ আৰু পঢ়াত লাগি যাওঁ হয় স্যাৰ মই এটা ইনফৰমেশনৰ কাৰণে ফোন কৰিছিলো কওকচোন মানে এই এসআই পৰীক্ষাটো কেতিয়া পাতিব গম পাই নেকি এছিআইটো 22 তাৰিখে ডেট দিয়া আছে এই মাহৰ হয় মানে এটো ফাইনেল নেকি বাৰু এইটো এতিয়ালৈকে ঠিকে আছে বাকিটো আমি বেলেগ ইনফৰমেশন পোৱা নাই আকৌ হয় তাৰ মানে কি এডমিট কাৰ্ড ডাউনলোডৰ একো আহা নাই যে লিংক এতিয়ালৈকে হেয়েটো আমাৰ মানে এইটো কৰি আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি কৰিবটো হয় এইটো সিহঁতে কৰিব তাৰ পিছতে আমি সিহঁতৰ পৰা ইনফৰমেশন পালে আমি কৰিম বা সিহঁতে কৰিব হয় মানে স্যাৰ আপোনালোকৰ ফালৰ পৰা নোটিছ ওলাব নেকি নোটিছ ওলাব ৱেবছাইটত হয় তো এতিয়া 22 তাৰিখটো ফাইনেল নহয় মানে এতিয়ালৈকে নাই 22 তাৰিখ ফাইনেলে হৈ আছে আমিতো মানে বেলেগ ইনফৰমেশন পোৱা নাই আৰু চেঞ্জ হ'ব বা কিবা হ'ব যে হয় সেইটোৱে হৈ আছে আমি জানাত হয় স্যাৰ হয় ঠিক আছে থ্যাংক ইউ স্যার ঠিক আছে